নমস্কাৰ, এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে ওলাই আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এই মুহূৰ্তৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰটো হৈছে 11 লাখ দৰিদ্ৰ পৰিয়াললৈ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ সকাহ। 10,73,499টা পৰিয়ালে লাভ কৰিব নতুনকৈ ৰেচন কাৰ্ড। 16 জানুৱাৰীৰ পৰা 22 জানুৱাৰীৰ ভিতৰত লাভ কৰিব এই ৰেচন কাৰ্ড। অন্ন সেৱা দিনৰো সময়সীমা বৃদ্ধি কৰা হৈছে। 17ৰ পৰা 28 জানুৱাৰীলৈকে চৰকাৰে ঘোষণা কৰিছে অন্ন সেৱা দিন। অন্ত্যোদয়া অন্ন যোজনা অধীনত লাভ কৰিব মাহে 35 কেজি চাউল। চাউল লাভ নকৰিলে অভিযোগ দিব পাৰিব চৰকাৰক। 1800-345-3611 নম্বৰত আপোনালোকে ফোন কৰি দিব পাৰিব অভিযোগ। 1967 নম্বৰতো আপোনালোকে অভিযোগ দিব পাৰিব। কোনো দুষ্টচক্ৰই সৰলুকি কৰিব নোৱাৰিব এতিয়াৰে পৰা আপোনাৰ চাউল। অভিযোগ দিলে ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰে। 11 লাখ দৰিদ্ৰ পৰিয়াললৈ এই বৃহৎ সকাহ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে আকৌ নতুনকৈ 14,000 চাকৰি মুকলি। অসম চৰকাৰে মুকলি কৰিলে বিজ্ঞাপন। নিম্ন প্ৰাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষকৰ বাবে মুকলি কৰা হৈছে 3,800টা পদ। উচ্চ প্ৰাথমিকৰ সহকাৰী শিক্ষকৰ বাবে 1,750টা পদ মুকলি কৰা হৈছে। হিন্দী আৰু বিজ্ঞান শিক্ষকৰ বাবে 1,750টা পদ মুকলি কৰা হৈছে। 1,424 পদ মুকলি কৰা হৈছে প্ৰাদেশীকৃত মাধ্যমিক বিদ্যালয়ৰ শিক্ষকৰ বাবে। 7,249টা পদ মুকলি কৰা হৈছে স্নাতক শিক্ষকৰ বাবে। বিজ্ঞাপনৰ সবিশেষ জানিবলৈ আপোনালোকে ভিজিট কৰক www.assam.gov.in-ত। আকৌ নতুনকৈ 14,000 চাকৰিৰ বাবে পদ মুকলি কৰা হৈছে। এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে 31 ডিচেম্বৰৰ আগতেই কৰি লওক এইকেইটা বিশেষ কাম। বেংকৰে জড়িত যদি কিবা কাম আছে কৰি লওক শীঘ্ৰেই। 1 জানুৱাৰীৰ পৰা বন্ধ থাকিব দেশৰ বেংক। RBIৰ বন্ধৰ তালিকাত 16 দিন বন্ধ থাকিব বেংক। নৱবৰ্ষৰ বাবে 1 আৰু 1 জানুৱাৰীত বন্ধ থাকিব বেংকসমূহ। গণতন্ত্ৰ দিৱস, মকৰ সংক্ৰান্তিতো বন্ধ থাকিব বেংক সেৱা। মাঘ বিহুকে ধৰি কেইবাটাও উৎসৱৰ বাবে বন্ধ থাকিব কাম কাজ। দ্বিতীয় চতুৰ্থ শনিবাৰ আৰু দেওবাৰকে ধৰি 16 দিন বন্ধ থাকিব বেংক। অৱশ্যে অনলাইন বেংকিং সেৱা চলি থাকিব 24 ঘণ্টাই। প্ৰতি মাহৰ প্ৰথম সপ্তাহতে বেংকলৈ RBIয়ে প্ৰেৰণ কৰে বন্ধৰ তালিকা। 31 ডিচেম্বৰৰ আগতেই কৰি লওক এইকেইটা বিশেষ কাম। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে সলনি হ'ল বিদ্যালয়ত শিক্ষকৰ উপস্থিতিৰ সময়। 9 বজাত বাধ্যতামূলকভাৱে উপস্থিত হ'ব লাগিব প্ৰতিগৰাকী শিক্ষক। শিক্ষকৰ উপস্থিতিক লৈ কঠোৰ নিৰ্দেশনা। শিক্ষা বিভাগৰ পুৱা 9 বজাৰ পৰা বিয়লি 3:25 উপস্থিত থাকিব লাগিব বিদ্যালয়ত। প্ৰাথমিক আৰু মাধ্যমিকৰ প্ৰতিগৰাকী শিক্ষকলৈ এই বিশেষ সময় নিৰ্ধাৰণ। উচ্চতৰ মাধ্যমিকৰ শিক্ষকৰ বাবেও বান্ধি দিয়া হ'ল বিদ্যালয়ত উপস্থিতিৰ নতুন নিয়ম। পুৱা 9 বজাৰ পৰা বিয়লি 4 বজালৈ উপস্থিত থাকিব লাগিব বিদ্যালয়ত। 31 মাৰ্চৰ ভিতৰত প্ৰতিখন বিদ্যালয়ে সম্পূৰ্ণ কৰিব লাগিব আধৰুৱা সকলো প্ৰশাসনিক কাম কাজ। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে কোভিডৰ লক্ষণ দেখা দিয়া শিশুক স্কুলত যোৱাত নিষেধাজ্ঞা। কোভিডৰ লক্ষণ দেখা পোৱাৰ পিছতে স্কুললৈ পঠিয়াব নোৱাৰিব কণ কণ শিক্ষাৰ্থীক। কৰ্ণাটক চৰকাৰে জাৰি কৰিছে কোভিডক লৈ গাইডলাইন। মাস্ক পিন্ধাটো বাধ্যতামূলক কৰিলে কৰ্ণাটক চৰকাৰে। সামাজিক দূৰত্ব বজাই ৰাখিবলৈও নিৰ্দেশ দিয়া হৈছে। কোভিডত আক্ৰান্ত হ'লে 7 দিনৰ বাবে থাকিব লাগিব হোম আইচলেচনত। আক্ৰান্ত ব্যক্তিক ছুটি দিব লাগিব প্ৰতিষ্ঠানসমূহে। কৰ্ণাটক চৰকাৰে শেহতীয়াকৈ জাৰি কৰিছে এই বিশেষ গাইডলাইন। কোভিডৰ লক্ষণ দেখা দিয়া শিশুক স্কুল যোৱাত নিষেধাজ্ঞা। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে বালিপৰাত জুবিনৰ সংগীতানুষ্ঠানৰ মাজতে অঘটন। 5 জনকৈ যুৱক নিহত হৈছে পথ দুৰ্ঘটনাত। পৃথক পৃথক স্থানত হোৱা দুৰ্ঘটনাৰ পিছতেই হাহাকাৰ। বিদ্যালয়ৰ শতবৰ্ষ অনুষ্ঠানত গীত পৰিৱেশন কৰিছিল জুবিনে। তাৰ মাজতেই কেইবাটাও প্ৰান্তত ভয়ংকৰ পথ দুৰ্ঘটনা। নিহত যুৱককেইজন হৈছে ক্ৰমে কাছেম আলী ৰোজ ইছলাম, বিপুল দাস দেৱজিৎ বসুমতাৰী আৰু সৰফুং বসুমতাৰী। যুৱককেইজনৰ মৃত্যুত হোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে। বালিপৰাত জুবিনৰ সংগীতানুষ্ঠানৰ মাজতেই অঘটন সংঘটিত হৈছে।